লৰাহঁত আমি আমাৰ লক্ষ্যস্থান পালোহি তোমালোকৰ বাৰু ইয়ালৈ আহি ভাল লাগিছেনে ভাল লাগিছে বহুত ভাল লাগিছে এই ঠাইডোখৰ তোমালোকৰ বাবে সম্পূৰ্ণ নতুন আগৰ ঠাইডোখৰ পানী হোৱাৰ বাবে এই নতুন ঠাইডোখৰ বাছি ল'বলগীয়া হৈছে অলপ সময়ৰ পাছত আন্ধাৰ হ'বই আন্ধাৰ হোৱাৰ আগত কেম্প বনাই সম্পূৰ্ণ কৰিব লাগিব এই কেম্প বনোৱাত তোমালোকে মোক সহায় কৰিবানে ঠিক আছে আহা তেনেহ'লে মোৰ দেখোন জোৰেই লগা নাই তোৰ ইমান জোৰ লাগিছে নে হয় নেকি ঐ দেখিলি আমাৰ হৈ গ'ল আমি ফাৰ্ষ্ট এহে চিংকু মিংকু তোমালোকৰ কাম আগৰবাৰৰ তুলনাত বহুত ভাল হৈছে পাছৰ কেইদিনো ধেমালি কম কৰি এনেদৰে বাকীসমূহ কাম শিকি যোৱা লৰাহঁত আজি কেম্পৰ দ্বিতীয় দিন তোমালোকে জানানে তোমালোকৰ মা দেউতাই তোমালোকক ইমান দূৰলৈ কেৱল হাঁহি ধেমালি কৰিবলৈ পঠিওৱা নাই এই কেম্পৰ পৰা তোমালোকে বহুত কথা শিকি যাব লাগিব যি শিক্ষাই তোমালোকৰ জীৱনত বহুত সহায় কৰিব বাৰু তোমালোকে আমাৰ পৰুৱা জাতিৰ বৈশিষ্ট্য কি জানানে ছাৰ আমি ভৱিষ্যতৰ কথা চিন্তা কৰি বিপদত নপৰিবৰ বাবে আগতীয়াকৈ খাদ্য সংগ্ৰহ কৰি থওঁ হৈছে ছাৰ আমি মিলাপিত্ৰীয়ে বহু ডাঙৰ কাম কৰিব পাৰোঁ তোমালোকেচোন বহু কথাই জানা তোমালোকে নিজকে কেতিয়াও সৰু বুলি নাভাবিবা নিজৰ কৰ্মৰ মাজেদি নিজৰ পৰিচয় দাঙি ধৰিবা পেটুকেতু হৌ তাতে বৰ্ড এখন আছে লৈ আহাচোন কি হ'ল কেতু ইনেইচোন বৰ কেপকে পাই থাকো এতিয়া যে দাঙিব পৰা নাই মোক গধুৰ ফাল দিলি আৰু নিজে একো নথকা পাতল ফাল ললি হে তোৰ ফালেনো কি গধুৰ বস্তু আছে কিয় এই নদীখনৰ গোটেই গাল পানী মোৰ ফালে নাই বাৰু হ'ব হ'ব পেটুকেতু নিজৰ জেগালৈ যোৱা আৰু বৰ্ডলৈ মন কৰা এই ঠাইত আমি নজনাকৈ বহু বিপদ লুকাই আছে এইয়া চোৱা এই খৰস্ৰোতা নদীখনৰ ওচৰলৈ কেতিয়াও নাযাবা এই সংকেত দেখিলে বুজিবা আগত বিপদ আছে আৰু এই খোজ দেখিলে আগতেই সাৱধান হবা কাৰণ এই খোজ হৌ নদীৰ পাৰৰ বৰ ভেকুলাৰ কি হে বন্ধু কি খবৰ তোমাৰ কাউৰী ভাই ভালেই মোৰ তোমাৰ পিছে I am বিন্দাস কিনো কাউৰী ভাই কৈ থাকা হে মোৰ নামটো চেঞ্জ কৰিলো I am Macro হে মেক্ৰো হে তুমি আগৰ দিনতে আছা হে তোমাক টাউনলৈ কিমান লগ ধৰিছো অলপ চেঞ্জ হোৱা হাবিত আৰু কিমান ঠেঙা বগৰী খাই থাকিবা টাউনত বুজিছা ৰুটি ভাজি চিকেন ৰোল চাওমিন আৰু যে কত কি তোমাৰ কথাবোৰ শুনি মোৰো ভাল লাগে কিন্তু নিজৰ ঠাইখনৰ দৰে আন একো হ'ব নোৱাৰে বিপদে আপদে অন্তত ইজনে সিজনৰ সহায় পাওঁ থোৱা তোমাৰ সেই সহায়ৰ কথা বলা অকণমান ফুৰি আহোঁ বহু দিনৰ মূৰত আহিছো নহয় এইখিলা ঔষধি গুণ থকা পাত তোমালোকে যদি কেতিয়াবা দুখ পোৱা এই পাত খিলা পিহি এই দুখ পোৱা ঠাইত লগালে সোনকালে আৰোগ্য হবা এই গছজোপাৰ সংখ্যা আজিকালি লাহে লাহে কমি আহিছে কাৰণ মানুহ জাতিয়ে এই গছসমূহ কাটি নিয়ে কিন্তু ইয়াৰ কোনো ৰোৱাৰ ব্যৱস্থা নকৰে আৰু তাৰ ফলত সমূহ প্ৰাণী জাতি বিপদত পৰিব লগা হৈছে মিংকু কি ছাৰে একেবোৰ কথাকে কৈ আছে
এটা কাম কৰোঁ আহ কি ছাৰে বুজাই থাকোঁতেই মনে মনে কাষৰ ঠাইবোৰ চাই আহোঁগে বৈ নাযাওঁ ছাৰে যদি গম পায় ভয় পাদুৱা ক'বাৰ সোনকালে আহিম বৈ এতিয়া কেনেকুৱা লাগিছে ভাল লাগিছে নে নাই লাগিছে বৈ ভয় পাদুৰা প্ৰথমে তই নাহৈ মোক ভয় পাদুৱা বুলি কৈ নাথাকিবি দেই কমেই ভয় পাদুৰা নকবি দেই বাৰু ঠিক আছে আহি থাক ইমান ওখ গছ কিবা ভয় ভয় লাগিছে এডাল অমংগলীয়া কথাবোৰ কৈ নাথাকিবি ঐ চিংকু কি এইটো চা এইটো ছাৰে কোৱা সেই বৰভেকুলাৰ খোজ নহয়নে মই তোক কৈছিলোৱেই নহয় আগতেই ঘূৰি যাওঁ বুলি ৰচোন ৰ সেইফালে কিবা শব্দ এটা শুনিছো পলা মিংকু পলা পলা সেইখন দেখিছ নাই আগলৈ আৰু নাযাওঁ আগত বিপদ আছে বুজিছ নহয় যাবই লাগিব ভেকুলীটোৰ তাত বেছি সময় লাগি নাথাকে মিংকু মোক বচা মই পৰি যাম এতিয়া তই ভয় নকৰিবি মই তোক বচাম তয়ে কৈছিলি দেখোন বিপদত সাহসেই আচল কথা বচা মিংকু চিংকু মিংকু চিংকু মিংকু চিংকু হাবিখন ফুৰি ভালেই লাগিল পিছে প্ৰাণীবোৰ হে আগৰ দৰেই আছে ইটোৱে সিটোক সহায় কৰি আনৰ ভালৰ কথা চিন্তা কৰি নিজৰ সময়বোৰ নষ্ট কৰি আছে আমাৰ টাউনত কোনেও কাৰো কথা ভাবিবলৈ টাইম নাই সকলো নিজক লৈ বিজি কোন ক'ত মৰে কি দৰকাৰ হা তুমি সঁচাই পৰিৱৰ্তন হলা বন্ধু তুমি সৰু বুলি ভবা এই প্ৰাণীবোৰেও বিপদত তোমাক সহায় কৰিব পাৰে এই কথা নাপাহৰিবা পোক পৰুৱাৰ সহায় মোক নালাগে বন্ধু কোনোবা বিপদত পৰিছে হবলা চাই আহোচোন বলা মই একো শুনা নাই তুমিয়ে যোৱা তুমি চিন্তা নকৰিবা মই তোমাক বচাম এইডালচোন বৰ গধুৰ অকলে নোৱাৰি দেই বন্ধু পানীত নহয় পৰুৱা এটা পৰিলে
অকলে তাক বচাব নোৱাৰি তোমাৰো সহায়ৰ প্ৰয়োজন এই পোক পৰুৱাবোৰক বচাই মই মোৰ টাইম ৱেষ্ট কৰিব নোৱাৰো দেই এতিয়া কি কৰিব পৰা যায় সেই পাতখিলাৰে তাক বচাব পৰা যাব বন্ধু এই পাতখিলাত ভালকে ধৰা বন্ধু তুমি ঠিকে আছানে অঁ মই ঠিকেই আছোঁ মোক বিপদৰ পৰা ৰক্ষা কৰাৰ বাবে তোমাক অশেষ ধন্যবাদ হ'ব দিয়া এয়া মোৰ কৰ্তব্য পিছে তুমি পানীত পৰিলানো কেনেকৈ ডাঙৰৰ কথা নুশুনি নদীৰ কাষলৈ অহাৰ বাবে আজি মই এই বিপদত পৰিলোঁ চিংকু আৰে তই মিংকু মই তোক নদীয়ে উটুৱাই নিলে বুলি ভাবিছিলোঁ তই ঠিকে আছতো পিছে তই বাচিলি কেনেকৈ মই এওঁৰ কাৰণে আজি তোৰ কাষত আছোঁ মিংকু মোৰ বন্ধুক বচোৱাৰ বাবে তোমাক ধন্যবাদ তোমাৰ এই সহায়ৰ প্ৰতিদান এই জীৱনতেই দিম ইমান সৰু প্ৰাণীৰ মুখত আকৌ ইমান ডাঙৰ ডাঙৰ কথা এই জীৱনত সহায় কৰিবলৈ হেৰৌ তহঁতৰ আয়ুসনো কিমান কাউৰী ভাই তুমি মনে মনে থাকা হয় তুমি ঠিকেই কৈছা আমাৰ আয়ুস নিচেই কম কিন্তু কোনো 100 বছৰ জীয়াই থাকিও আনক সহায় কৰিবলৈ কিঞ্চিতো সময় নোলায় ঠিক তোমাৰ দৰে কোনোৱে আকৌ দুদিন থাকিও আনৰ ভালৰ বাবে বহু কৰি যায় যি কৰ্মৰ বাবে তেওঁ আনৰ অন্তৰত চিৰদিন জীয়াই থাকে বুজিছ মিংকু আজি আমাৰ ভাল অভিজ্ঞতা হ'ল পিছে তোৰ কথা কচোন তইনো ইমান দূৰ কেনেকৈ আহিলি মই নদীৰ কাষে কাষে আহি থাকোঁতে আকাশত তোক উৰি অহা দেখিছিলোঁ বাৰু হ'ব দিয়া ভালে ভালে যে পালাহি এনে ভুল আৰু আগলৈ নকৰিবা তাত সেই কপৌজনী আছিল বুলিহে ইয়াতচোন বহুত চৰাই আছে মালিক এইখন হাবিত বহুত দিন চিকাৰ কৰা নাই মালিক অলপ আগত আমি যোৱা বছৰ বনাই যোৱা কেম্প এটাও আছে তই ভাল মনত পেলালি বল নাও তাতে লাগা লক মালিক হেৰৌ কালিয়া মাংস বুলিতো আমি সকলোবোৰেই খালো পহু মহ শিয়াল হয় হয় মালিক সাপ বেং কেঁচু কুমটি শামুক আৰু যে কত কি হ'ব দে বাৰু আজি তোৰ মতেই কচোন কি খাবৰ মন গৈছে
মালিক মোৰ কপৌ চৰাই খাবলৈ মন গৈছে দেই হে কপৌ চৰাই হ'ব দে বিচাৰি যাওঁৱে নেকি বই তেন্তে তাকে বিচাৰি যাওঁ মালিক চৰাইবোৰ এইফালেহে পাম যেন লাগিছে অঁ আহি থাক মালিক এই কপৌ চৰাই পোৱাই নাইচোন চিন্তা নকৰিবি কপৌ এটা মাৰি তোক খুৱামেই চিকাৰী দুটাই দেখোন কপৌ চৰাই মৰাৰ কথা কৈছে মই এতিয়াই গৈ কেম্পত ক'বগৈ লাগিব ল'ৰাহঁত আমি আমাৰ পৰিচয় দিয়াৰ সময় আহি গ'ল আমাৰ বন্ধু সেই কপৌজনী যিকোনো প্ৰকাৰে বচাবই লাগিব তোমালোক ইয়াৰ বাবে সাজুনে ঐ ৰ কৌটো কপৌ ল'ৰাহঁত ব'লা My buckies! মৰেলো কিহে পালে মালিক কপৌ চৰাই আৰু মই নাখাওঁ এইবোৰ কি ভূত লগা পৰুৱা ক'ব নোৱাৰো দেই মালিক পালাক পলা পলা এই হাবিত চিকাৰ কৰিবলৈ আৰু নাহো দেই আমাক চিকাৰীৰ হাতৰ পৰা ৰক্ষা কৰাৰ বাবে তোমালোকলৈ ধন্যবাদ এয়া আমাৰ কৰ্তব্য আছিল বিপদত ইজনে সিজনক সহায় কৰাটো সকলো প্ৰাণীয়ে নিজৰ কৰ্তব্য বুলি ভবা উচিত মোক ক্ষমা কৰিবা মই মিছাতে তোমালোকক সৰু প্ৰাণী বুলি হাঁহিছিলোঁ কোনো প্ৰাণীক আকাৰ আকৃতি চাই দুৰ্বল বুলি নাভাবিবা তোমাৰ কৰ্মইহে তোমাৰ পৰিচয় দাঙি ধৰিব